নমস্কাৰ, মই গোবিন্দ দাস জিডি ফিটনেছৰ আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি আমি কৰিম শোল্ডাৰ ৱৰ্কআউট। তো বলক শোল্ডাৰ ৱৰ্কআউট কেনেকৈ কৰে মই দেখাই দিছোঁ। তো ফাৰ্ষ্ট ৱৰ্কআউট কৰিম আমি এইডাল এনেকৈ ল'বা, যিকোনো ৰড এডাল ল'ব, এনেকুৱা গোল ৰড। ৱেট থাকিলেতো আৰু ভাল, ৱেট লগালে আপোনালোকে লগাব পাৰে, ঘৰত যিকোনো ৱেট থাকিলে লগাই ল'ব এই ছাইডত, নাথাকিলে নাই। আৰু সকলোতকৈ ডাঙৰ কথা, এই ৱৰ্কআউট কৰা মানে মাচুল কানেকশ্যন থাকিব লাগিব, মানে মাচুল কানেকশ্যন আৰু মাইণ্ড কানেকশ্যনটো এটা হ'ব লাগিব। তেতিয়া ৱৰ্কআউট কৰিলে ভাল। আৰু মাচুল মাইণ্ড কানেকশ্যন সদায় থাকিব লাগিব, নহ'লে আপুনি কিবা ভাবি থাকিব আৰু ইফালে মাৰি থাকিব, কোনো কামত নাহিব। তো মাচুল কানেকশ্যন মাইণ্ডৰ লগত থাকিব। তো মই কৰি দেখাইছোঁ কেনেকৈ শোল্ডাৰ ৱৰ্কআউট কৰিব। ফাৰ্ষ্ট ৱৰ্কআউট 1 2 ফাৰ্ষ্ট ছেট আপোনালোকে 15টা 10টা এনেকৈ 3টা 4টা ছেট কৰিব, কাৰণ লাইট ৱেট আছে। আপোনালোকে 4টা 5টা ছেট কৰিব। ছেকেণ্ড এক্সাৰচাইজ কৰিম, ইটা ল'ম, ইটাইদি কৰিম। ছেকেণ্ড এক্সাৰচাইজ ইটা লৈছোঁ 2টা, আপোনালোকে চাব। চব পাম কেনেকুৱা হ'ব শোল্ডাৰ, তো এনেকৈ ট্ৰাই কৰিব। মানে একে মাৰিব, 3টা 4টা 15টা 10টা এনেকৈ মাৰিব, 3টা ছেট 4টা ছেট এনেকৈ কৰিব। আপোনালোকে ৱেট চাই কিনে আপোনালোকে ছেটটো বঢ়াব। তো থাৰ্ড এক্সাৰচাইজ কৰিম আমি ইটাৰে কৰিম। অকণমান ঘূৰাই দিব কেমেৰাটো। চিংগুল হেণ্ডো মাৰিব পাৰে, I'll be cruising in my lane fast, call it high speed. I've been working hard, yeah, I've been working nightly. If you think you'll win, ha, not fucking likely. I've been taking shots, yeah, cold-blooded, icy. Watching numbers grow is what I call sightseeing. In the front row, run it up when they hype me. নতুন নতুন ইউনিক টিপছ দি থাকিবলৈ আপোনালোকে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। তো আজিলৈ ভিডিঅ'টো দীঘল নকৰি ইমানতে সমাপ্ত কৰিছোঁ। বাই বাই, জয় আই অসম।